হাই গাইজ সকলোকে আমাৰ এইটো চলি নমস্কাৰ আৰু আজি আমি এটা নতুন বস্তু আনবক্সিং কৰিব যাই আছোঁ আৰু কি বস্তু সেইটো চাবলৈ আপোনালোকে শেষলৈকে ভিডিঅ'টো চাওক আৰু এতিয়া আপোনালোক ভিডিঅ'কে বস্তুটো আনবক্সিং কৰি দেখাব তেনেহ'লে বলক আমি ভিডিঅ' আৰম্ভ কৰোঁ বলক গাইজ আজি আমি আপোনালোকৰ যিটো বস্তু আনবক্সিং কৰিব যাই আছোঁ সেইটো হৈছে এটা টেবলেট এলাহালা টেবলেট নহয় ৰিয়েলমি টেবলেট হয় আৰু টেবলেটটোৰ কি কি ভেৰিয়েণ্ট আছে সেইটো মই আপোনালোকক কৈ আছোঁ ফাৰ্ষ্ট ভেৰিয়েণ্টটো হৈছে আপোনাৰ ৱাইফাই ভেৰিয়েণ্ট যিটোত আপোনালোকৰ চিম ব্যৱহাৰ কৰিব নোৱাৰি যিটোত আপোনালোকৰ 3GB ৰেম আৰু 32GB ষ্ট'ৰেজ আৰু যিটোৰ প্ৰাইচ এৰাউণ্ড আপোনাৰ 11,000 ভিতৰত আহি যাব ছেকেণ্ড ভেৰিয়েণ্টটো হৈছে আপোনাৰ ৱাইফাই উইদাউট LTE য'ত আছে আপোনাৰ 4GB ৰেম প্লাছ 64GB ষ্ট'ৰেজ যিটোৰ প্ৰাইচ হৈছে আপোনাৰ 13,000 টকা থাৰ্ড যোনটো আপোনাৰ ভেৰিয়েণ্ট আছে সেইটোত আপোনালোকে ৱাইফাইও পাব প্লাছ চিমো ইউজ কৰিব পাৰিব যিটোৰ প্ৰাইচ আপোনাৰ 15,000 আৰু সেইটোত আপোনালোকৰ 4GB ৰেম আৰু 64GB ষ্ট'ৰেজ আৰু এটা আছে আপোনাৰ য'ত আপোনালোকে চিমো ভৰাব পাৰিব ৱাইফাইও ইউজ কৰিব পাৰিব প্লাছ য'ত 3GB ৰেম আৰু 32GB ষ্ট'ৰেজ আছে আৰু সেইটোৰ প্ৰাইচ আপোনাৰ হৈছে 13,000 টকা আৰু আজি যোনটো আমি আনবক্সিং কৰিব যাইছোঁ সেইটো হৈছে ৱাইফাই ভেৰিয়েণ্ট যিটোত আপোনালোকৰ চিম ইউজ কৰিব নোৱাৰি কিন্তু আপোনালোকৰ তাত 4GB ৰেম আৰু 64GB ষ্ট'ৰেজ আছে যিটোৰ প্ৰাইচ 13,000 পাই যাব এতিয়া এইটো ভিডিঅ'ত কি কি মাল আছে চব আনবক্সিং কৰি দেখাই আছোঁ তো বলক ভিডিঅ'টো আৰম্ভ কৰক গাইজ এতিয়া আমি এই টেবলেটৰ ভিতৰত কি কি আছে দেখাবলৈ যাই আছোঁ চ' ফাৰ্ষ্টটো খুলি লওঁ ছাইডত থ'লোঁ টেবলেটটোত কি কি আছে সেইটো পিছত আনবক্সিং কৰি আছোঁ ভিতৰত কি কি আছে চ' তাৰে আগতে ইয়াতে কি কি আছে চাই লওঁ ফাৰ্ষ্ট আছে এখন আপোনাৰ কুস্তি যিখনৰ একো কাম নাই মানে কাম আছে যিসকলে নাজানে চাই লৈ হ'ল প্লাছ যোনটো চাৰ্জাৰ আপোনাৰ যোনটো ৰিয়েলমি চাৰ্জাৰ হৈছে সেই চাৰ্জাৰটো হৈছে আপোনাৰ 18 ৱাটৰ টাইপ C চাৰ্জাৰ হয় মই আপোনালোকক দেখাই দিওঁ এয়া চাব পাৰে টাইপ C চাৰ্জাৰ প্লাছ 18 ৱাটৰ চাৰ্জাৰ এতিয়া এইটোত কি কি আছে সেইটো আমি আপোনালোকক দেখাই আছোঁ মানে প্ৰচেছৰ কি কেমেৰা কেনেকুৱা চব দেখাই আছোঁ এইটো আপোনালোকক অপেন কৰি দেখাই আছোঁ চাওঁ কি আছে এয়া চাব পাৰে ৰিয়েলমিৰ পেড মিনি হয় একদম ধুনীয়া মেটেলিক বডি প্লাছ গ্ৰে কালাৰ কেমেৰা চাব পাৰে ধুনীয়া কেমেৰা ফ্ৰণ্ট কেমেৰাও আছে আৰু ফ্ৰণ্ট কেমেৰা বেক কেমেৰা দুটাই দেখাই আছোঁ তাৰ আগতে আপোনাৰ যোনটো ইয়াৰে থিকনেছ প্লাছ যোনটো আপোনাৰ ইয়াত স্পীকাৰ ডাবল স্পীকাৰ আছে তলত এটা আছে ওপৰত এটা আছে হেডফোনৰ কাৰণে ব্যৱস্থা কৰি দিছে টাইপ C চাৰ্জাৰ আছে পাৱাৰ অফ ফোনৰ বটনো আছে লকৰো আছে এতিয়া আপুনি এইটো আপোনালোকক অন কৰি দেখাই আছোঁ এয়া অন হৈ আছে তাৰপিছত কি কি ফিচাৰ্ছ আছে কৈ আছোঁ এয়া চাব পাৰে অন হৈ গৈছে টাইমটো এতিয়া বাৰু অলপ ভুল হৈ আছে সেইটো কথা নাই কিন্তু এতিয়া আপোনালোকক ইয়াৰে যোনটো মেইন ফিচাৰ্ছ সেইখিনি ক'বলৈ যাই আছোঁ কিন্তু তাৰে আগতে আপোনালোকক ইয়াৰে কেমেৰাটো এবাৰ দেখাই লওঁ এয়া চাব পাৰে কেমেৰাটো কেনেকুৱা আপোনালোকে নিজে ক'ব এইটো হৈছে আপোনাৰ বেক কেমেৰা প্লাছ এইটো মই মোকে দেখা পাইছে এইটো হৈছে কেমেৰা প্লাছ ফ্ৰণ্ট কেমেৰা ধুনীয়া কোৱালিটি হয় বেক কেমেৰাটো ধুনীয়া প্লাছ ভিডিঅ' আপোনালোকে ইয়াত কৰিব পাৰিব জুমটো আছে আপোনাৰ 10x লৈ জুম কৰিব পাৰিব প্লাছ পৰ্ট্ৰেইটটো আছে কেমেৰাৰ প্লাছ যোনটো আপোনাৰ ফ্ৰণ্ট কেমেৰা সেইটো হৈছে আপোনাৰ 5 মেগাপিক্সেল আৰু যোনটো বেক কেমেৰা সেইটো হৈছে আপোনালোকৰ 8 মেগাপিক্সেল এতিয়া আপোনালোকৰ ইয়াৰে ছেটিঙৰ মানে মেইন যোনটো আপোনাৰ বস্তু সেইটো দেখাবলৈ যাই আছোঁ আৰু এতিয়া ইয়াৰে যোনটো ভিতৰৰ মেইন ফিচাৰ্ছটো ক'ব যাই আছোঁ ছেটিঙত যাব এবাউট টেবলেটত যাব ফাৰ্ষ্ট যোনটো আপোনাৰ ইয়াৰে এণ্ড্ৰইড ভাৰ্চন হৈছে সেইটো 11 হয় নেক্সট যোনটো আপোনাৰ ইয়াৰে বেটাৰী বেকআপ হৈছে আপোনাৰ 6400 mAhৰ বেটাৰী বেকআপ আছে প্লাছ আছে আপোনাৰ 18 ৱাট ফাষ্ট চাৰ্জিং নেক্সট আছে আপোনাৰ যোনটো ইয়াৰ স্ক্ৰীনৰ যোনখন চাইজ সেইটো হৈছে আপোনাৰ 8.7 ইঞ্চ উইথ HD ডিছপ্লে প্লাছ যোনটো আপোনাৰ ইয়াৰ মেমৰি কাৰ্ড সেইটো আপোনালোকে ইয়াত এই যোনটো টেবলেট সেইটোত আপোনালোকে 1 টেৰাবাইটলৈ ইউজ কৰিব পাৰিব মেমৰি কাৰ্ড ছাপোৰ্ট কৰিব আৰু হাইষ্ট 1 টেৰাবাইটৰ আপোনালোকে ইউজ কৰিব পাৰিব প্লাছ যোনটো আপোনাৰ ইয়াৰে প্ৰচেছৰ আছে সেইটো হৈছে Unisoc T616 Octacore প্লাছ
ইয়াৰে যোনটো থিকনেছ মানে মই তেতিয়া আপোনালোকক ক'লোৱে থিকনেছ সেইটো থিকনেছ হৈছে আপোনালোকৰ 7.6 mm এতিয়া আমি আপোনালোকক ইয়াত ৱাইফাই কানেক্ট কৰি দেখাই আছোঁ কানেক্টেড হৈ গ'ল এতিয়া ইউটিউবত যাই আমি আপোনালোকক ইয়াৰে যোনটো ভিডিঅ' কোৱালিটি বা অডিঅ' কোৱালিটি দুয়োটাই দেখাবলৈ চেষ্টা কৰি আছোঁ কেনেকুৱা হয় আপোনালোকে কমেণ্টত জনাব চেনেলত যাব ছাবস্ক্ৰাইব কৰিলোঁ চেনেলটো প্লাছ এটা ভিডিঅ' যিকোনো এটা ভিডিঅ' ছাপ'জ জলচিপ চেলেঞ্জৰ এই যোনটো ভিডিঅ' কোৱালিটি এয়া চাব পাৰে ফুল ভলিউমত দি দিছোঁ এই ভিডিঅ'টোত মাত্ৰ এটা ডিছক্লেমাৰ দিছোঁ যে এইটো ইচ্ছা গ'লেও ঘৰত আপোনালোকে ট্ৰাই নকৰিব হাই গাইজ সকলোকে মই দিছোঁ নমস্কাৰ আৰু আজি আমি কৰিব যাই আছোঁ এটা ফুড চেলেঞ্জৰ ভিডিঅ' আৰু এলাহ ফুড চেলেঞ্জৰ ভিডিঅ' এয়া চাব পাৰে ধামাকা এয়া চাব পাৰে ভিডিঅ' কোৱালিটি চাওক ভিডিঅ' কোৱালিটি একদম হাই স্পীড কৰি লৈছোঁ চাব পাৰে ধুনীয়া কোৱালিটি হয় প্লাছ যোনটো অডিঅ' কোৱালিটিও ধুনীয়া চ' এতিয়া এই আইপেডটোৰ আমি ফ্ৰণ্ট আৰু বেকেৰে কেইখনমান ফটো তুলিছিলোঁ আপোনালোকক দেখাই আছোঁ এয়া চাব পাৰে 19 মই উঠিছিলোঁ ফ্ৰণ্ট কেমেৰাৰে ধুনীয়া পিকচাৰ কোৱালিটি প্লাছ বেক কেমেৰাৰে চাব পাৰে এইখন এটা ভিডিঅ'ত আছে প্লাছ এইটোত এটা কেমেৰা আছে ধুনীয়া কোৱালিটি ছেইম কোনো ধৰণৰ ব্লাৰ বা তেনেকুৱা ডিষ্ট্ৰেকশ্যন টাইপ কোনো একো হোৱা নাই ধুনীয়া কোৱালিটি হৈছে আৰু এখন তুলিছিলোঁ বেয়াৰ ডইলৰ এয়া চাব পাৰে এইটো এটা বেয়াৰ ডইল হয় আৰু এইটো বেয়াৰ ডইলে তুলিছিলোঁ ফটো ধুনীয়া কোৱালিটি চ' আপোনালোকে ইচ্ছা কৰি ল'ব পাৰে ডেছক্ৰিপশ্যনত লিংক থাকিব চ' ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰোঁ গাইজ আজি ভিডিঅ'টো এইখিনি আছিল ভিডিঅ'টো কেনে পালে জনাব যদি ভাল লাগিছে তেনে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু নেক্সট আমি এটা ধুনীয়া ঠাইত যাই আছোঁ সেয়েহে আমাৰ ভিডিঅ'বিলাক পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব আৰু আজি আনবক্সিং ভিডিঅ'টো কেনেকুৱা পালে জনাই দিব জনাব তেতিয়ালৈ বাই বাই আৰু ভিডিঅ'টোৰ যোনটো আইপেড মিনিট আনবক্সিং কৰিলোঁ লিংক ডেছক্ৰিপশ্যনত এমাজন ফ্লিপকাৰ্ট চবৰে লিংক থাকি যাব বাই বাই